আপুনি গোৱালপাৰাৰ দিশে যাত্ৰা কৰিছে নেকি? যাত্ৰা কৰিছে যদি ভুলতো পাৰ নহ'ব কৃষ্ণাই নৈ। মুহূৰ্ততে সংঘটিত হ'ব পাৰে ভয়ংকৰ অঘটন, কাৰণ খহু খহু কৃষ্ণাই নৈৰ ওপৰত থকা পকী দলং। বিশ্বাস নহয় যদি চাওক এই দৃশ্য, এক ভয়ংকৰ অঘটনৰ দিশে গোৱালপাৰাৰ কৃষ্ণাই নৈৰ ওপৰত থকা 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ এইখন পকী দলং। ওপৰত দলংখন দেখাত ঠিকেই, পিছে তললৈ গ'লেই হাত জাপ মাৰিব আপুনিও। কৃষ্ণাই নৈৰ ওপৰত থকা দীৰ্ঘতম পকী দলঙত চিৰাল ফাট, চপৰা চপৰে খহিছে দলঙৰ তলৰ অংশ, ফলত দুৰ্বল হৈ ভয়াৱহ ৰূপ লৈছে দলংখনে। যিকোনো মুহূৰ্ততে সংঘটিত হ'ব পাৰে ভয়ংকৰ অঘটন। কৃষ্ণাই নদীর দলং যখন এই দলংখনক ক্রেক হয়ে গেল, গতিকে সরকারক আমি এইটাই মানে অনুরোধ করছি, যিমান জলদি পারে ব্রিজখন মেরামতি বা রিপেয়ারিং করার কারণে গাড়িবিলাক পাস করে দিয়ার কারণে চেষ্টা করে। ব্রিজখন 2014 চনের বানপানীর সময়ের পরে ব্রিজখন প্রায় মানে গাড়ি চলাচল অনুপযোগী হয়ে আছে। ন্যাশনাল হাইওয়ে অথরিটিয়ে কোনো ধরনের ভাল করার কোনো পদক্ষেপ হাতত লওয়া আমি দেখা নাপালো। দলংখনের এনে ভয়াবহ পরিস্থিতির পাছত এতিয়া আতঙ্কিত যাত্রীও। আরক্ষীয়ে দলঙৰ ওপৰেৰে বন্ধ কৰিছে গধুৰ যান বাহন চলাচলত। দুৰ্বল দলঙৰ বাবে ঘণ্টাৰ পাছত ঘণ্টা ৰাজপথতে আবদ্ধ শ বাহন। দলঙখনৰ মেৰামতিৰ কাম শীঘ্ৰেই নকৰিলে সম্পূৰ্ণৰূপে বিচ্ছিন্ন হ'ব পাৰে যাতায়াত। ফাটি যোৱাৰ পিছত এতিয়ালৈকে প্ৰশাসনৰ মানুহ, পুলিচৰ মানুহ আহিছে, কিন্তু PWDৰ মানুহ কোনো মানুহ এতিয়া ইয়াতে আহি পোৱা নাই। কেতিয়া কোন মুহূৰ্তত কি হৈ যায় এতিয়া ক'ব পৰা যোৱা নাই। কিন্তু বিগত 3 দিন ধৰি দলংখনৰ এনে অৱস্থা দেখিও তৎকালীন কোনো ব্যৱস্থা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণ বিভাগৰ। নামনি অসম, মেঘালয় তথা পশ্চিমবংগক সংযোগ কৰা ৰাষ্ট্ৰীয় ঘাইপথৰ মাজৰ এখন গুৰুত্বপূৰ্ণ দলঙক লৈ হেতালি কিয়, নে ভয়ংকৰ অঘটনলৈহে বাট চাইছে ঊৰ্ধ্বতম কৰ্তৃপক্ষই? গোৱালপাৰাৰ পৰা উদিত নাৰায়ণ কলিতা, নিউজ লাইভ।